Hi friends, welcome back to my channel. Moyzi, Amar, Bouda Gorapora, Poridoka, Hongkot de Pignicotonaso, Esok, Hongkot de Pignicoton, I got a Bouda Gorami at the Poris, Subara Bosorol, the class 10 Balo, so as a technical video, no Gorap, no more Amar Gar, Emar Yarkahore, Unehor, Tarpola Hotelop, so Moyata Poharo, Ever class 10 Balo, as a Moyako technical video, no Gonapola, Holloway, as Yakunal of Moy, love. এখন হল আমার স্কুল ইয়াতে আমি পড়ো ইয়াৰ রাহুল আছে রাহুল ইয়াৰ রাহুল আছে সো হিউ ভিডিও কৰি আছে সাই ৰাখক আৰু আপোনালোক মই কিছমান আমাৰ গাঁৱৰ জায়গা দেখাবলৈ চেষ্টা কৰিম তো আমাৰ কিবালক ৰুম আছে এবিলাক আপোনালোক দেখাই ৰছো আহক তো আমাৰ এইটো অফিচ অফিচ ৰুম পাই গ'ল আমাৰ প্ৰধান শিক্ষকৰ কক্ষ এইটো ইয়াতে প্ৰধান আছে থাকে আৰু ইয়াতে বাকী আছে যবিলাক থাকে এইটো হ'ল ক্লাছ টেন মানে আমাৰ ৰুম ইয়াতে আমি পঢ়ো এইটো ধৃতিমান ভিডিঅ' কৰি আছে তাৰ ভিডিঅ'টো ধৃতিমান কি বুলি আছে ধৃতিমান কলিতা বুলি আছে ধৃতিমান কলিতা বুলি আছে সি একেই ৰাহুলে কৰিছে তাতে মই ক'লো এইটো ভিডিঅ'ত চাওক এই ৰাহুল কলিতা সিও ভিডিঅ' কৰি আছে আৰু আজি মই ইয়াতে বহিছিলোঁ ইয়াতে চাওক ইয়াতে বহিছিলোঁ চ' এয়াই আৰু আপোনাক বেলেগ বেলেগ ঠাই দেখাবাই দিছো চাওক ক্লাছ এইট তো ক্লাছ এইট হয় আৰু আপোনাক গোটাই পৰিৱেশটো দেখুৱাই দিছো চাওক কেইদিনমান পিছতে আমাৰ ইয়াতে বাৰ্ষিক অধিৱেশন হ'ব চ' তাত আপোনালোকে কেইটামান মই ব্লগ বনাবলৈ চেষ্টা কৰিম আৰু মোৰ আপোনালোকে ক'ব পাৰে যে টেকনিকেল চেনেলত এইবোৰ কি দিছ হয় এইটো টেকনিকেল চেনেল হ'ব পাৰে কিন্তু তথাপিতো মই এইটো দিছোঁ কাৰণ একে বস্তুকে আপোনালোকৰ নিজৰ চাই থাকিবলৈ বেয়া লাগে আৰু একে বস্তুকে কৰি থাকিবলৈ মোৰো অলপ বৰিং লাগে চ' আপোনালোকক ভাবিছোঁ আজি মই অলপ বেলেগ দেখাওঁ চ' আপোনালোকে চাই থাকক ৰাহুলে ভিডিঅ' কৰি আছে পুৰা একদম কেনেকুৱা লাগিল কৈ দি ভালেই লাগিল ভিডিঅ' কৰি চ' ভিডিঅ'কেইটা চাব ধৃতিমানৰ চাব মোৰ আৰ কে কাশ্যপ চাব আৰু চাব ছাবস্ক্ৰাইব কৰিব ইয়াৰ চেনেলটো আৰু মোৰটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' আমাৰ সময়ো নাই চবত আহি থাকক আমি স্কুলৰ পৰা আহি আছোঁ আমি স্কুলৰ পৰা বৰ্তমান ওলাই যাম মানে ইয়াৰ পৰা ওলাই আপোনাক বেলেগ বেলেগ জেগা ৰাখিবলৈ চেষ্টা কৰিম এয়া চাওক বাই বাই স্কুল বাই বাই এতিয়া আপোনালোকে ডাইৰেক্ট এটা বেলেগ জেগা ৰাখিবলৈ পাব যাব নেকি বলক অলপ ৰ'ব অলপ দেৰি হ'ল দেই